ভয়ংকর দুর্ঘটনাত পতিত পর্যটক কঢ়িওয়া বাস নিয়ন্ত্রণ হেরুয়াই দ খাওয়াইত বাগরি পড়িল এখন যাত্রীবাহী বাস। আর এই ভয়ঙ্কর দুর্ঘটনাত কেবাগৰাকী যাত্রী গুরুতরভাবে আঘাতপ্রাপ্ত হওয়া বলে জানিব পৰা গৈছে। পর্যটক কঢ়িওয়া বিশাল বাস দুর্ঘটনাগ্রস্ত, নিয়ন্ত্রণ হেরুয়াই খাওয়াইত বাগরি পড়িল এখন যাত্রীবাহী বাস। আর এই ভয়ঙ্কর দুর্ঘটনাত 32 জনক লোক আঘাতপ্রাপ্ত হওয়া বলে জানিব পৰা গৈছে। যেহেতু নিয়ন্ত্রণ হেরুয়াই খাওয়াইত বাগরি পড়েছে যাত্রীবাহী বাসখন, আহত সকলের ভিতর শিশু, মহিলা সহ বৃদ্ধও আছে। ঘটনাস্থলীত ইতিমধ্যে উপস্থিত হয়েছে আরক্ষী, অগ্নি নির্বাপক বাহিনী। পশ্চিমবঙ্গৰ পৰা গৈ আছিল বাসখন আৰু পশ্চিমবঙ্গৰ পৰা গৈ থকা পৰ্যটক কঢ়িয়াই গৈ থকা এই বাসখন দুৰ্ঘটনাগ্ৰস্ত হোৱা বুলি জানিব পৰা গৈছে। উৰিষ্যাৰ কানধামালাত সংঘটিত হৈছে এই ঘটনা। পশ্চিমবঙ্গৰ পৰা উৰিষ্যাৰ কানধামালাত সংঘটিত হৈছে এই ঘটনা। যিহেতু পশ্চিমবঙ্গৰ পৰা গৈ আছিল এখন যাত্রীবাহী বাস, পৰ্যটক কঢ়িয়াই গৈ আছিল এই যাত্রীবাহী বাসখন, আৰু সেই সময়তে উৰিষ্যাৰ কানধামালাত সংঘটিত হৈছে এই ভয়ংকৰ পথ দুৰ্ঘটনা। নিয়ন্ত্ৰণ হেৰুৱাইছিল বাসখনে আৰু নিয়ন্ত্ৰণ হেৰুৱাই খাওয়াইত বাগৰি পৰে যাত্রীবাহী বাসখন। কেইবাগৰাকীও যাত্রী আছিল বাসখনত, যিহেতু শিশু আছিল, শিশু মহিলা সহ বৃদ্ধও আছিল বাসখনত। আৰু তাৰ পিছতে এই ভয়ংকৰ দুৰ্ঘটনাত পতিত হোৱাৰ পিছতে কেইবাগৰাকীও যাত্রী গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত হোৱা বুলি জানিব পৰা গৈছে। 32 জনকৈ লোক আঘাতপ্ৰাপ্ত হৈছে এই ভয়ংকৰ দুৰ্ঘটনাত। আহতসকলক ইতিমধ্যে চিকিৎসালয়লৈ প্ৰেৰণ কৰা হৈছে আৰু এই সমগ্ৰ ঘটনাক কেন্দ্ৰ কৰি এতিয়া এক উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হোৱা দেখিবলৈ পোৱা গৈছে। যিহেতু কেইবাগৰাকীও যাত্রী আছিল, লগতে মহিলা, শিশুসহ বৃদ্ধও আছিল বাসখনত, তেনেস্থলত এইদৰে যাত্রী কঢ়িয়াই লৈ যোৱা এই বাসখন হঠাৎ এইদৰে ভয়ংকৰ দুৰ্ঘটনাত পতিত হোৱা বুলি জানিব পৰা গৈছে। নিয়ন্ত্ৰণ হেৰুৱাইছিল বাসখনে আৰু নিয়ন্ত্ৰণ হেৰুৱাই খাৱৈত বাগৰি পৰিল এই যাত্রীবাহী বাসখন। আৰু এই দুৰ্ঘটনা সংঘটিত হোৱাৰ পিছতে এক উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হোৱা দেখিবলৈ পোৱা গৈছে। যাত্ৰীসকলৰ মাজত এক হাহাকাৰ পৰিস্থিতিৰ সৃষ্টি হোৱা দেখিবলৈ পোৱা গৈছে। যিহেতু কেইবাগৰাকীও যাত্রী গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত হৈছে, 32 জনকৈ লোক গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত হৈছে এই ভয়ংকৰ পথ দুৰ্ঘটনাত। ঘটনাস্থলীত ইতিমধ্যে আৰক্ষী উপস্থিত হৈছে আৰু আৰক্ষী উপস্থিত হৈ ঘটনাৰ তদন্ত অব্যাহত ৰাখিছে। আৰু লগতে যিসকল আহত হৈছে আহতসকলক চিকিৎসালয়লৈ প্ৰেৰণ কৰা হৈছে। যিহেতু এইদৰে কেইবাগৰাকীও যাত্রী আছিল বাসখনত, শিশু আছিল, মহিলা তথা বৃদ্ধ আছিল বাসখনত, তেনেস্থলত পশ্চিমবঙ্গৰ পৰা পৰ্যটক কঢ়িয়াই লৈ যোৱা এই বাসখন হঠাৎ দুৰ্ঘটনাগ্ৰস্ত হোৱা বুলি জানিব পৰা গৈছে। উৰিষ্যাৰ কান্ধামালাত সংঘটিত হৈছে এই ভয়ংকৰ পথ দুৰ্ঘটনা, যি দুৰ্ঘটনাত গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত হৈছে কেইবাগৰাকীও যাত্রী। আৰু এই আঘাতপ্ৰাপ্ত যাত্ৰীসকলৰ ভিতৰত শিশু আছিল, শিশু আহত হোৱা বুলি জানিব পৰা গৈছে। সমান্তৰালভাৱে বৃদ্ধ, লগতে মহিলাও আহত হোৱা বুলি জানিব পৰা গৈছে এই ভয়ংকৰ দুৰ্ঘটনাত। আৰু এই দুৰ্ঘটনাক কেন্দ্ৰ কৰি এতিয়া যাত্ৰীসকলৰ মাজত এক হাহাকাৰ পৰিস্থিতিৰ সৃষ্টি হোৱা দেখিবলৈ পোৱা গৈছে। এই সমগ্ৰ দুৰ্ঘটনাক কেন্দ্ৰ কৰি এক উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হোৱা দেখিবলৈ পোৱা গৈছে। যিহেতু এইদৰে যাত্ৰী কঢ়িয়াই লৈ গৈ আছিল পশ্চিমবংগৰ পৰা বাছখন, আৰু এই যাত্ৰী কঢ়িয়াই লৈ গৈ থকা এই বাছখন হঠাৎ এইদৰে নিয়ন্ত্ৰণ হেৰুৱাই দ খাৱৈত বাগৰি পৰিছে। নিয়ন্ত্ৰণ হেৰুৱাই এইদৰে খাৱৈত বাগৰি পৰিছিল বাছখন, আৰু এইদৰে খাৱৈত বাগৰি পৰাৰ পিছতে এইদৰে এক উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হোৱা দেখিবলৈ পোৱা গৈছে। এক হাহাকাৰ পৰিস্থিতিৰ সৃষ্টি হোৱা দেখিবলৈ পোৱা গৈছে, কিয়নো কণ কণ শিশু আছিল বাছখনত, মহিলাও আছিল, আৰু লগতে পুৰুষ মহিলাৰ লগতে বৃদ্ধ আছিল এই বাছখনত। তেনেস্থলত এই যে দুৰ্ঘটনাত পতিত হ'ল বাছখন, এই দুৰ্ঘটনাত পতিত হোৱাৰ পিছতে শিশু আঘাতপ্ৰাপ্ত হোৱা বুলি জানিব পৰা গৈছে। শিশুৰ লগতে মহিলা তথা বৃদ্ধও আঘাতপ্ৰাপ্ত হৈছে এই ভয়ংকৰ দুৰ্ঘটনাত। আৰু এই দুৰ্ঘটনাক কেন্দ্ৰ কৰি এতিয়া এইদৰে এক হাহাকাৰ পৰিস্থিতি বিৰাজ কৰা দেখিবলৈ পোৱা গৈছে। পশ্চিমবংগৰ পৰা গৈ আছিল এই বাছখন, আৰু পশ্চিমবংগৰ পৰা গৈ থকা এই বাছখন হঠাৎ উৰিষ্যাৰ কান্ধামালত দুৰ্ঘটনাগ্ৰস্ত হোৱা বুলি জানিব পৰা গৈছে। আৰু এইদৰে নিয়ন্ত্ৰণ হেৰুৱাই খাৱৈত বাগৰি পৰিছে এই যাত্ৰীবাহী বাছখন। সহ যাত্ৰী কেইবাগৰাকীও যাত্ৰী লৈ গৈ আছিল এই বাছখন, যিহেতু পুৰুষ, মহিলা, শিশুৰ লগতে বৃদ্ধাও আছিল এই বাছখনত। তেনেস্থলত এই যি দুৰ্ঘটনা, এই দুৰ্ঘটনাক কেন্দ্ৰ কৰি এতিয়া হাহাকাৰ পৰিৱেশে বিৰাজ কৰা দেখিবলৈ পোৱা গৈছে। যিহেতু খাৱৈত বাগৰি পৰিছে বাছখন, হঠাতে নিয়ন্ত্ৰণ হেৰুৱাইছিল বাছখনে, আৰু হঠাৎ নিয়ন্ত্ৰণ হেৰুৱাই এইদৰে খাৱৈত বাগৰি পৰিছে। যদিও বাছখনত থকা যাত্ৰীসকলৰ প্ৰাণ প্ৰথমতে ৰক্ষা পৰিছে, কিন্তু কেইবাগুণো লোক গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত হোৱা বুলি জানিব পৰা গৈছে। যিহেতু কণ কণ শিশু আছিল বাছখনত, তেনেস্থলত কণ কণ শিশুসকলো আঘাতপ্ৰাপ্ত হোৱা বুলি জানিব পৰা গৈছে, কিয়নো এইদৰে খাৱৈত বাগৰি পৰিছে বাছখন, আৰু এইদৰে খাৱৈত বাগৰি পৰাৰ পিছতে কণ কণ শিশুসকলো আহত হোৱা বুলি জানিব পৰা গৈছে। মহিলাও আছিল বাছখনত, লগতে বৃদ্ধও আছিল, তেনেস্থলত বৃদ্ধসকলো আহত হোৱা বুলি জানিব পৰা গৈছে এই ভয়ংকৰ দুৰ্ঘটনাত।
আৰু 35 জনক লোক এতিয়া আঘাতপ্ৰাপ্ত হবলৈ জানিব পৰা গৈছে আৰু আটাইকেইগৰাকীক কেন্দ্ৰীয় চিকিৎসালয়লৈ প্ৰেৰণ কৰা হৈছে চিকিৎসাৰ বাবে। তেনেস্থলত এই ঘটনাক কেন্দ্ৰ কৰি যাত্ৰীসকলৰ মাজত এক হাহাকাৰ পৰিস্থিতি বিৰাজ কৰা দেখিবলৈ পোৱা গৈছে। আৰক্ষী যিহেতু ঘটনাস্থলীত উপস্থিত হৈছে আৰু আৰক্ষী ঘটনাস্থলীত উপস্থিত হৈ ঘটনাৰ তদন্ত অব্যাহত ৰাখিছে, কিন্তু এই সমগ্ৰ যি দুৰ্ঘটনাক কেন্দ্ৰ কৰি যাত্ৰীসকলৰ মাজত এক হাহাকাৰ পৰিৱেশে বিৰাজ কৰা দেখিবলৈ পোৱা গৈছে। উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হোৱা দেখিবলৈ পোৱা গৈছে। যিহেতু যাত্ৰীসকলৰ প্ৰাণ প্ৰথমতে ৰক্ষা পৰিছে এই ভয়ংকৰ পথ দুৰ্ঘটনাত নিয়ন্ত্ৰণ হেৰুৱাইছিল এই বাছখনে, আৰু নিয়ন্ত্ৰণ হেৰুৱা এই যাত্ৰীবাহী বাছখনে খাৱৈত বাগৰি পৰে, যাৰ ফলত এই ভয়ংকৰ পথ দুৰ্ঘটনা পতিত হ'ল। আৰু এই দুৰ্ঘটনাত যিহেতু কেইবাগৰাকীও যাত্ৰী আছিল বাছখনত, তেনেস্থলত যাত্ৰীসকল আহত হোৱা বুলি জানিব পৰা গৈছে। অৱশ্যে প্ৰাণ ৰক্ষা পৰিছে বাছখনত থকা এই যাত্ৰীসকলৰ, যদিও যাত্ৰীসকলৰ প্ৰাণ ৰক্ষা পৰিছে, কিন্তু যিসকল কণকণ শিশু আছিল বা মহিলা আছিল তেওঁলোক আঘাতপ্ৰাপ্ত হোৱা বুলি জানিব পৰা গৈছে। আৰু এতিয়া 35 জনকৈ লোক আহত হোৱা বুলি জানিব পৰা গৈছে। আহতসকলক ইতিমধ্যে চিকিৎসাৰ বাবে প্ৰেৰণ কৰা হৈছে। ঘটনাস্থলীত যিহেতু আৰক্ষী উপস্থিত হৈছে আৰু আৰক্ষী উপস্থিত ঘটনাৰ তদন্ত অব্যাহত ৰাখিছে। পশ্চিমবংগৰ পৰা গৈ আছে এইদৰে যাত্ৰী কঢ়িয়াই শিশু মহিলাসহ বৃদ্ধ এইদৰে যাত্ৰী কঢ়িয়াই পশ্চিমবংগৰ পৰা গৈ আছিল এই বাছখন, আৰু পশ্চিমবংগৰ পৰা গৈ থকা এই বাছখন উৰিষ্যাৰ কান্ধামালাত দুৰ্ঘটনাত পতিত হোৱা বুলি জানিব পৰা গৈছে। দুৰ্ঘটনাৰ পিছতে এইদৰে যাত্ৰীসকলৰ মাজত এক হাহাকাৰ পৰিৱেশে বিৰাজ কৰা দেখিবলৈ পোৱা গৈছে, কিয়নো হঠাতে নিয়ন্ত্ৰণ হেৰুৱাইছিল বাছখনে, আৰু হঠাৎ এইদৰে নিয়ন্ত্ৰণ হেৰুৱাই খাৱৈত বাগৰি পৰা দেখিবলৈ পোৱা গৈছে। দৃশ্যাংশ যিটো আমি দেখুৱাইছোঁ, যাত্ৰীসকলৰ মাজত এইদৰে এক হাহাকাৰ পৰিৱেশে বিৰাজ কৰা দেখিবলৈ পোৱা গৈছে। যিহেতু কেইবাজনো যাত্ৰী গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত হৈছে, 35 জনকৈ লোক আঘাতপ্ৰাপ্ত হৈছে, আৰু আহতসকলক ইতিমধ্যে চিকিৎসালয়লৈ প্ৰেৰণ কৰা হৈছে বা তেওঁলোকক সুচিকিৎসা প্ৰদান কৰি থকা হৈছে। আৰক্ষী যিহেতু ঘটনাস্থলীত উপস্থিত হৈছে আৰু আৰক্ষী ঘটনাস্থলীত উপস্থিত সমগ্ৰ ঘটনাৰ তদন্ত অব্যাহত ৰাখিছে, কিন্তু বৰ্তমানে যি দুৰ্ঘটনা সংঘটিত হৈছে এই দুৰ্ঘটনাক কেন্দ্ৰ কৰি এক হাহাকাৰ পৰিৱেশে বিৰাজ কৰা দেখিবলৈ পোৱা গৈছে। কিয়নো এই ভয়ংকৰ পথ দুৰ্ঘটনাত প্ৰথমতে প্ৰাণ ৰক্ষা পৰিছে এইসকল যাত্ৰী, যিহেতু শিশু আছিল বাছখনত, শিশুৰ লগতে মহিলা তথা বৃদ্ধ আছিল, তেনেস্থলত এইসকল যাত্ৰীৰ প্ৰাণ প্ৰথমতে ৰক্ষা পৰিছে এই ভয়ংকৰ দুৰ্ঘটনাত।